এঘাৰ বছৰ পূৰ্ণ হ'ল অভিশপ্ত 30 অক্টোবৰৰ। 2008 চনৰ 30 অক্টোবৰত ধাৰাবাহিক বিস্ফোৰণে কঁপাই গৈছিল সমগ্ৰ অসম। গণেশগুৰি, পাণবজাৰ, কাছাৰী, বৰপেটা ৰোড আৰু কুকুৰাঝাৰকে ধৰি 5টাকৈ স্থানত নৰসংহাৰ চলাইছিল ৰঞ্জন দৈমাৰী নেতৃত্বাধীন এনডিএপিয়ে। আৰু আজিও এই অভিশপ্ত দিনটো আহিলে উচুপি উঠে ভুক্তভোগী পৰিয়াল। এই মুহূৰ্তত গণেশগুৰিৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক বিকাশ শৰ্মা আছে। আমি বিকাশ শৰ্মাৰ সৈতে মুহূৰ্তত সংযুক্ত হৈছোঁ। বিকাশ, 2008 চনত সেই স্থানতে এই নৰসংহাৰ, এই বিস্ফোৰণ, আৰু আজিও সেই দিনটোৰ কথা স্মৰণ কৰি সকলো শিয়ৰি উঠে। বিকাশ, আজিৰ দিনটোত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। হয় মেটিনি, মই যি স্থানত উপস্থিত আছোঁ, এই স্থানতে 2008 চনৰ 30 অক্টোবৰত সেই যি ধাৰাবাহিক বিস্ফোৰণ, সেই বিস্ফোৰণে কঁপি উঠিছিলে গণেশগুৰি উৰণে সেতুৰ তলত। এইসকল যিসকল নিৰীহ লোক, তেওঁলোকৰ এখন দীঘলীয়া তালিকা এই মুহূৰ্তত আমি দেখুৱাইছোঁ। কেমেৰা পাৰ্চন বিনোদ অধিকাৰী মোৰ লগত আছে। কিছু সময় পিছতে এই স্থানত অসমৰ মুখ্যমন্ত্ৰী আহি উপস্থিত হ'ব আৰু তেখেতে যিসকল 30 অক্টোবৰত বিস্ফোৰণত নিহত হৈছিলে তেওঁলোকক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। ইয়াত প্ৰশাসনৰ ফালৰ পৰা সম্পূৰ্ণৰূপত ইয়াত যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান, সেই অনুষ্ঠান ইয়াত সম্পূৰ্ণৰূপত তেওঁলোকে সাজু কৰি তুলিছে। ইয়াত যিসকল লোক নিহত হৈছিলে ধাৰাবাহিক বিস্ফোৰণত, তেওঁলোকৰ প্ৰতিচ্ছবি ইয়াত আঁৰি থোৱা হৈছে। ইয়াত সৰ্বধৰ্ম নাম কিছু সময় পিছতে অনুষ্ঠিত হ'ব। যিহেতু 2008 চনৰ সেই অভিশপ্ত 30 অক্টোবৰৰ দিনটো অসমৰ ইতিহাসৰ বাবে এক কলা দিৱস হিচাপে পৰিগণিত হৈ আছিলে, আৰু সেই দিনটোৰ লগত সংগতি ৰাখি আজি সেই যি সন্ত্ৰাসবাদ নিপাতক, সেই ধ্বনিৰে গণেশগুৰি উৰণে সেতুৰ তলত ইয়াত প্ৰশাসনৰ ফালৰ পৰা আয়োজন কৰা হৈছে। নিহতসকলৰ স্মৃতিত ইয়াত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব। একাংশ ইয়াত ভুক্তভোগী পৰিয়ালৰ লোক আহিছে, তেওঁলোকৰ লগতো আমি কিছু কথা জানিবলৈ যত্ন কৰিম। তাৰ সমান্তৰালভাৱে আন একাংশ সাধাৰণ লোক আছে, তেওঁলোকৰ পৰা আমি কিছু কথা জানিবলৈ যত্ন কৰিম। এই দিনটো আহিলে সকলোৰে বুকু কঁপি উঠে। আজিও সেই 30 অক্টোবৰৰ দিনটো মনত পৰিলে সকলোৱে ব্যথিত হৈ পৰে। এই দিনটো আহিলে আমাৰ সকলোৰে সঁচাকৈ দুখ লাগে, কাৰণ কাৰোবাৰ স্বামী হেৰাইছে, কাৰোবাৰ পুত্ৰ হেৰাইছে, কাৰোবাৰ নাতি হেৰাইছে, কাৰোবাৰ ল'ৰা ছোৱালী হেৰাইছে। সেইকাৰণে এই দিনটো আহিলে আমাৰ খুবেই বেয়া লাগে। হয়, প্ৰতিজন যিসকল লোক আছে তেওঁলোকৰ অন্তৰ আচলতে ব্যথিত হৈ পৰিছিলে। সেই যি বিস্ফোৰণ হৈছিলে 5টাকৈ স্থানত, বৰ্বৰ সন্ত্ৰাসবাদৰ যি ৰক্তপিপাসু খেলিছিলে, সেই দিনটো আচলতে সকলোকে ব্যথিত কৰি তোলে। আন একাংশ ইয়াত মহিলা আছে, তেওঁলোকৰ পৰা আমি কিছু কথা জানিবলৈ যত্ন কৰিম। তেখেতসকল নাম প্ৰসংগ কৰাৰ উদ্দেশ্যেৰে আহিছে। বাইদেউ ক'ৰ পৰা আহিছে আপোনালোক? আমি পাঞ্জাবাৰী বতাহগুলিৰ পৰা আহিছোঁ। আজিৰ এই দিনটো আহিলে সকলোৰে বুকু কঁপি উঠে, এটা কলা দিন। হয়, বেয়া লাগে। এতিয়াও সেই দিনটোৰ কথা মনত পৰিলে একেবাৰে দুখ লাগে, কাৰণ কিয় বহুত বেয়া দিন গৈছে সেই দিনটো। এনেকুৱা দিন যেন আৰু দ্বিতীয়বাৰ নহয় সেইখিনি আমি বিচাৰোঁ। সকলোৰে ভাল হওক সেইখিনিয়ে কামনা কৰোঁ। কি ক'ব, এই দিনটো আহিলে হয় হৃদয়ে কান্দি উঠে। ক'বলৈ ভাষাই নাই আমাৰ, তথাপিতো আমি ইয়াতে নাম গাবলৈ আহিছোঁ তেওঁলোকৰ আত্মাৰ সদগতিৰ অৰ্থে। প্ৰতিজন লোকে আচলতে এটাই কামনা কৰিছে, সেই 2008 চনৰ 30 অক্টোবৰ ধাৰাবাহিক যি বিস্ফোৰণ সংঘটিত হৈছিলে, সেনেকুৱা দিন যাতে আৰু অসমৰ ইতিহাসত কোনোদিনে নাহে, সকলোৱে সেইটো আশা কৰিছে। তাৰ সমান্তৰালভাৱে সন্ত্ৰাসবাদ নিপাতক ধ্বনি ইতিমধ্যে সকলোৱে বিচাৰিছে। বাইদেউ আপোনালোক ক'ৰ পায়, আপুনি ক'ৰ পায়, আপোনাৰ নিশ্চয় কোনোবা মোৰ ভাইটি হয়, মোৰ মৰমৰ ভাইটি হয়। মই সৰু, আমি 9টা ভাই ভনী, সি একদম সৰু আছিল, তাক আমি মৰমতে শুনা বুলি মাতিছিলোঁ, কিন্তু শুনা আমাক এৰি থৈ গুচি গ'ল। মানে মৰম, তাৰ বিয়া আছিল, তাৰমানে অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰীত বিয়া আছিল, তাৰমানে ছোৱালী ঠিক কৰি থৈছিলোঁ, আমি তাৰ বিয়াখন পাতি দিব নোৱাৰিলোঁ, সি গুচি গ'ল। আমাক এৰিটো আমি একখন মাতো নাপালোঁ, ইমান আৰু মানে আমি অকল ডেড বডিটো পাইছোঁ, একো নাপালোঁ, একখন মাতো নাপালোঁ। তাৰ চৰকাৰে কিন্তু আজিলৈ ন্যায় নিদিলে, আজিলৈ আমি একো ন্যায় নাপালোঁ। তাৰপিছত আত্মাই ভিতৰৰ আত্মা শান্তি পায়, আমি ন্যায় পালে মানে ন্যায় পাওঁতে মানে আমি কামনা নকৰোঁ আৰু, চৰকাৰৰ ওচৰত অনুৰোধ কৰোঁ। সি তাৰমানে বিয়া কৰোৱা নাছিলতো, মাহঁত তাৰমানে তাৰ শোকতে মাৰ সোনকালে ঢুকাই গ'ল, এবছৰ পিছতে মাও ঢুকাই গ'ল, ইমান ডেকা আছিল। এতিয়া আমি বায়েকবিলাকতো কিন্তু আজি কি দিয়ে নাজানো, মই এনেই শ্ৰদ্ধাঞ্জলি তাক লৈ আহিছোঁ, তাৰ ফটোখন লৈ আহিছোঁ, ফটোখন আনিছোঁ, মই এটা ফটোখন দিছোঁ না। তেখেতে
আগতে বিল্ডাৰো কাম কৰিছিল, ডি চি অফিচত গৈছিল। এই ডি চি অফিচৰ পৰা তলত নামি অহাৰ লগে লগে বোমটো ব্লাষ্ট হ'ল, ই পৰি গ'ল, তাৰ বন্ধুকেইজন বাজি গ'ল, কিন্তু ই গ'ল গুচি। ৰঙীয়া কয়া বুলি কয়, ৰঙীয়া ডিমু বাৰ গাঁত কয়া, কয়া গাঁৱৰ সোণফুল কলিতা। এইগৰাকী আচলতে যি ভুক্তভোগী পৰিয়ালৰ এগৰাকী সদস্য, তেখেতে যি তেখেতৰ হৃদয়ত তেখেতৰ যি দুখ, সেই দুখ তেখেতে ব্যক্ত কৰিছে। ইতিমধ্যে চৰকাৰ বা ৰজাঘৰীয়া ফালৰ পৰা কোনো ধৰণৰ ন্যায় পোৱা নাই বুলি তেখেতে ইতিমধ্যে ব্যক্ত কৰিছে। আৰু তেখেতে শীঘ্ৰে যি সন্ত্ৰাসবাদৰ যি বৰ্ব ঘটনা, সেই ঘটনাৰ উচিত বিচাৰ হ'ব লাগে বুলি তেখেতে কৈছে। মই পুনৰ তেখেতৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম, যিহেতু 11 বছৰ ভৰি দিলে, আজিও মুকলি আকাশৰ তলত যিসকলে বোমা বিস্ফোৰণ কৰিছে তেওঁলোকে মুকলি আকাশৰ তলত ঘূৰি আছে। গতিকে কি বিচাৰিব তেওঁলোকৰ? মই শাস্তি বিচাৰোঁ, যাতে শাস্তি দিয়ে ছাৰৰ জীৱন, যেনেকৈ আমাৰ চবৰে বুকু সোধা কৰি লৈ গ'ল মানুহবিলাক, হেৰিবিলাকক, আমাৰ ভাইটি অচহীদবিলাকক, কিন্তু যাতে তেওঁলোকক মানে শাস্তি দিয়ে চৰকাৰে বাৰম্বাৰ অনুৰোধ কৰিছোঁ। সন্ত্ৰাসবাদ নিপাত যাব লাগে, বুজিলোঁ। বিকাশ শৰ্মা, আপোনাক ধন্যবাদ জনাইছোঁ।